কি খবর আপোনালোকৰ? সকলোৰে ভালে নে? আৰু মোৰো খবৰ খুবেই ভাল, আশা কৰিছোঁ সকলোৰে ভালেই। আৰু আপোনালোকে ভিডিঅ'বিলাক চাই আছে, কমেণ্টো কৰিছে, ভাল ভাল, বিৰাটে ভাল লাগিছে। আৰু আগলৈও ঠিক তেনেদৰে ভিডিঅ'বিলাক চাই ভাল পালে কমেণ্ট কৰিব বুলি আশা থাকিল। আৰু বহুত দিনৰ তেনে বিৰতিৰ মূৰত আকৌ আহিলোঁ, পলমকৈ হ'লেও। আৰু একচুৱেলি সময় পোৱা নাযায়, সময় পালেতো সদায় ভিডিঅ' দিব চেষ্টা কৰিম। আৰু আপোনালোকে যদি অলপ সহায় সহযোগ কৰে, মানে অলপ মোৰ চেনেলটো অলপ আগুৱাই নিয়াত সহায় কৰে, তেনেহ'লে নিশ্চয় মই ডেইলি বনাব চেষ্টা কৰিম, যিখিনি পাৰোঁ মোৰ ফালৰ পৰা দিবলৈ চেষ্টা কৰিম। আৰু আপোনালোকে ভিডিঅ'বিলাক চাইছে, ভাল লাগিছে মোৰ সকলোৱে। আৰু ইমানখিনি ছাবস্ক্ৰাইবাৰো বৰ্তমান নতুন চেনেল যদিও হৈছে, নতুন চেনেল যদিও মানে ছাবস্ক্ৰাইবাৰ হৈছে যিখিনি অলপ হ'লেও, গতিকে সেইখিনিতে সুখী মই। আৰু আপোনালোকৰ তেনেকুৱা সহায় থাকিলে মই সদায় আগুৱাই যাব চেষ্টা কৰি যাম। আৰু ভিডিঅ'বিলাক আজি আপোনালোকৰ ওচৰত আনিটি আৰু মেকআপৰ ভিডিঅ' লৈ আহিছে, একদম চিম্পল মেকআপ, নিউড মেকআপ, প্লাছ আপোনালোকে ইজি সহজতে কৰিব পাৰিব, বিশেষকৈ ছোৱালী মহিলাখিনিৰ কাৰণে বিৰাটে দৰকাৰী হয় মেকআপ এটাৰ, গতিকে একদম সাধাৰণভাৱে আপোনালোকে কৰিব পাৰিব। আৰু আজি মই ফুল মেকআপতে আছোঁ, অলৰেডি মই ভিডিঅ'টো বনাই ৰাখিছোঁ, গতিকে সেই ভিডিঅ'টোৱে মই আজি আপোনালোকক দেখুৱাম। আৰু এই মেকআপ লুকটোৱে হয় যিটো মই আপোনালোকক আজি দেখুৱাম, গতিকে একদম নিউড মেকআপ এটা, গতিকে কেতিয়াবা দিনৰ ভাগতো কৰি যাব পাৰিব, বা ইভিনিঙো কেতিয়াবা ওলাই গ'লে ক'ৰবাত ফাংচন বা বিয়া চিয়া তেনেকুৱা পাৰ্টিত যাব লগা হ'লে যাব পাৰিব। গতিকে আহকচোন আজিৰ ভিডিঅ'টো কেনেকুৱা পায় চাই যাওক শেষলৈকে, আৰু কেনেকুৱা পায় প্লিজ কমেণ্টত ক'ব আৰু লাইক কৰিব ভাল লাগিলে। আহক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। ফাৰ্ষ্ট মই ৱাইপছেৰে গোটেই ফেচটো ক্লিন কৰি লওঁ। এতিয়া গৰমৰ দিন পৰিছে, ইমানে মানে ধূলি বালিবোৰ গোটেই ফেচত, মোৰ অ'পেন পৰ্চ আছে মানে বহুতখিনি, মানে ওলাই গ'লে আৰু আহিয়ে ৱাইপছ ইউজ কৰিব লগা হয় বা ফেচ ৱাশ্ব, বহুত ধূলি হৈছে বাহিৰত। আৰু গৰমৰ দিনত আপোনালোকেও ৱাইপছ ইউজ কৰাটো বহুতেই দৰকাৰী বুলি মই ভাবোঁ। আৰু এইটো ক্লিন কৰি ৰখাটো খুবেই দৰকাৰ আৰু নিজৰ মুখখন। আৰু যিহেতু আমি ওলাই গ'লে অকণমান হ'লেও কিবাকিবি লগাই যাওঁ, গতিকে সেইখিনিকে আহি অলপমান ৰিমুভ কৰিব পাৰিলে ক'ৰবাৰ পৰা আহি ভাল লাগে, ফ্ৰেছ ফ্ৰেছ লাগে আৰু মুখখন। আজি মই আপোনালোকক যিহেতু নিউড মেকআপ এটা দেখুৱাম, গতিকে ফেচটো ক্লিন হৈ গ'ল, তাৰে পিছতে মই ইউজ কৰিম, ফাৰ্ষ্ট মই ইউজ কৰিম এটা ময়শ্চাৰাইজাৰ, লাইট ময়শ্চাৰাইজাৰ এটা ইউজ কৰিম, এইটো গুড ভাইবছৰ কোকোনাট ফেচ ক্ৰীম হয় সেইটো, সেইটো ইউজ কৰিম। ক্ৰীমটো খুব ভাল, বেছি হেভি নহয়, লাইট ৱেট আৰু নহয়। ক্লিন কৰি ল'লোঁ, এতিয়া মই প্ৰথম ষ্টাৰ্ট কৰিম আই মেকআপ এটা, চিম একদম নিউড আই মেকআপ এটা ষ্টাৰ্ট কৰিম। প্ৰথমতে মই কি কালাৰ ল'ম আপোনালোকক দেখুৱাই আছোঁ, এইখন পেলেটখনৰ পৰা মই একদম লাইট কালাৰ এটা ইউজ কৰিম। ফাৰ্ষ্টতে মই ফাৰ্ষ্ট এই কালাৰটো ইউজ কৰিম, একদম ব্ৰাউনি শ্বেড হয় এইটো, ব্ৰাউন টাইপৰ, লাইট ব্ৰাউন, চ' মই এইটো ইউজ কৰিম। এতিয়া অলপ ব্ৰাছত লৈছোঁ, লৈ যিহেতু নিউড মেকআপ হয় গতিকে ইমান এটা হেভি কালাৰ নলগাওঁ আৰু হেভিকৈ নকৰোঁ, চ' আই মেকআপটো একদম লাইটকৈ কৰিম।
দুটা সবুতে সেম নিউড কালার এটা দি করি ললো সেপটো আকে ললো এতিয়া মই আমার যেখিনি আইবল এরিয়া এই এরিয়াটোত এটা লাইট একদম লাইট সিমারি কালার এটা দিম একদম লাইট সিমারি কালার মই এবার এইখন নাই শ্যাডো প্যালেটৰ পৰা লাইট কালার এটা লম লৈ লগাই আছো এতিয়া মই সিমারি কালারটো লগোৱা হৈ গ'ল লাইট কালার এটা লগাইছো তাৰ পিছত মই অকমান আৰু ব্ৰাছত প্ৰথমতে লগা ব্ৰাউন কালারটো লৈ আকৌ অলপ ব্লেন্ড কৰি দিওঁ তাৰ পিছত সেপটো অলপমান এনেকে মচি দিলোঁ এতিয়া মই ফেসটো ষ্টার্ট কৰিম গতিকে আজি মই মেকআপটো প্রাইমাৰ ইউজ নকৰোঁ প্রাইমাৰৰ সলনি মই ইউজ কৰিম এইটো মামা আর্থৰ এলোভেৰা জেলো কেতিয়াবা ইউজ কৰিব পাৰি প্রাইমাৰৰ সলনি কিছুমানৰ সৰি সকলোৰে লগত কেতিয়াবা প্রাইমাৰটো নাথাকিবও পাৰে গতিকে তেনেকেও মেকআপ এটা মিলাই দিব পাৰি গতিকে আজি মই সেইকাৰণে আপোনালোকক এইটো মামা আর্থৰ এলোভেৰা জেল এইটো মই হেয়ার এন্ড স্কিনৰ কাৰণে হয় এইটো কিন্তু মই আজি এইটো প্রাইমার হিচাপত আপোনালোকক ফেসত ইউজ কৰি দেখুৱাম অলপ লৈছো প্রাইমার টাইপে জেল হয় এইটো লৈ গোটেই ফেসত এপ্লাই কৰিম তাৰপিছত বিৰাট এটা মানে চাইন কৰি থাকে মুখখনত আৰু বিৰাটে ভাল লাগে আৰু মানে ইউজ কৰি পেলাই প্ৰাইমাৰ আজি মই ইউজ কৰা নাই প্ৰাইমাৰৰ জেগাত মই আজি এলোভেৰা জেলটো ইউজ কৰিছোঁ গতিকে আপোনালোকেও কেতিয়াবা তেনেকৈ লগত যদি প্ৰাইমাৰটো নাথাকে হঠাৎ কেতিয়াবা প্ৰাইমাৰটো নাথাকিবও পাৰে তেতিয়া এলোভেৰা জেল বা তেনেকুৱা যিকোনো অৰেঞ্জ জেলো পায় তেনেকুৱা ইউজ কৰিব পাৰে ফেচৰ কাৰণে যিহেতু জেল বহুত বিভিন্ন ধৰণৰ ফেচ জেল পায় লগাব পাৰে প্ৰাইমাৰৰ সলনি আৰু বেছি পিম্পলছ এইবিলাক থাকিলেতো প্ৰাইমাৰটো লাগেই বাৰু তথাপি কেতিয়াবা আৰু চলাই দিব পাৰি গতিকে মই আজি এইটো ইউজ কৰি পেলাই দেখুৱাই আছোঁ এতিয়া এইটো যেতিয়া লগাম অকণমান মানে দেৰিকৈ ধৰক এক মিনিটমানৰ পিছত অকণমান যেতিয়া মুখৰ লগত মিলি যায় তেতিয়া অকণমান শুকান শুকান হ'বলৈ মানে বিচাৰে শুকান শুকান হ'বলৈ লয় কিছুমানৰ যিহে ড্ৰাই স্কিন হ'লেতো বেছিয়ে শুকান হ'ব আৰু কিছুমানৰ ধৰক মানে নৰ্মেল স্কিন থাকে বা অইলি স্কিন হয় অইলি স্কিন হ'লে ময়শ্চাৰাইজাৰ আৰু এগেইন লগাব নালাগে আৰু যদি কিছুমানৰ একেবাৰে হেভিৰাতে ড্ৰাই স্কিন হয় তেওঁলোকে ময়শ্চাৰাইজাৰ আকৌ এবাৰ লগাব লাগিব এলোভেৰা জেলটো লগোৱাৰ পিছত যদি বেছি ড্ৰাই ফিল কৰে মুখখনত তেতিয়াহ'লে এলোভেৰা জেল লগাব পাৰে কাৰণ আমি ফাউণ্ডেশ্যন বা যিকোনো তেনেকুৱা কনচিলাৰ ষ্টিক ইউজ কৰাৰ পিছত এনেও বস্তুটো মুখখনত এনেও ড্ৰাই হ'বই গতিকে যদি আৰু বেছি ড্ৰাই ফিল কৰে তেতিয়াহ'লে ময়শ্চাৰাইজাৰটো লগাব পাৰে গতিকে মোৰ স্কিনখন ইমান এটা ড্ৰাই নহয় নৰ্মেল মানে নৰ্মেলো নহয় একদম মানে কম্বাইনেশ্যন আৰু কেতিয়াবা মানে একদম ড্ৰাইও নহয় অইলিও নহয় ঠিক তেনেকুৱা গতিকে মই ময়শ্চাৰাইজাৰটো আৰু এগেইন নলগাওঁ মোৰ এইটোতে ঠিক আছে একদম ড্ৰাই ফিল মোৰ হোৱা নাই গতিকে এইটোতে মই এৰি দিছোঁ এতিয়া মই এপ্লাই কৰিম গোটেই ফেচত এটা চিম্পল ফাউণ্ডেশ্যন সেইটো দেখাইছোঁ আজি মই ইউজ কৰিম এইটো ফেচেছ কেনেডাৰ ফাউণ্ডেশ্যন ষ্টিক হয় এইটো ফাউণ্ডেশ্যন ষ্টিক হয় এইটো ফেচেছৰ এইটো মোৰ স্কিন টোনৰ লগত মিলাকৈ লৈছোঁ লৈ পেলাই এইটো মই গোটেই ফেচত লগাই ল'ম এতিয়া এইবোৰ বস্তু ব্লেণ্ড কৰিব মানে খুব সহজ হয় অইলি ফাউণ্ডেশ্যন বাৰু এইটো
গোটে পিছত লগাই পেলাই ব্লেণ্ড কৰি দিম। এইটো মই নিউড মেকআপ যিহেতু গতিকে বৰ এটা বেছিকৈ হেভিকৈ নলগাওঁ, একদম লাইটকৈ লগাই থৈ দিম। কল লগোৱা এতিয়া ব্লেণ্ডাৰ ল'ম, ব্লেণ্ডাৰটোৰে মই গোটেই ফেচটো ব্লেণ্ড কৰি দিওঁ। এতিয়া মই গোটেই ফেচটোতে কম্পেক্ট পাউডাৰ ইউজ কৰিম, এইটো আস্থা হালালৰ কম্পেক্ট পাউডাৰ ইউজ কৰিছোঁ। এতিয়া মই আইব্ৰটো আঁকি ল'ম। আইব্ৰটোৰ কাৰণে ফাৰ্ষ্ট মই ব্ৰাছ কৰি লৈছোঁ আইব্ৰখিনি। তাৰপিছত আইব্ৰটো আঁকি ল'ম। এতিয়া গোটেই আইব্ৰখিনি মই ব্ৰাছ আকৌ পেপাৰ ব্ৰাছ কৰি দিওঁ, যিহেতু লাইন লাইনবিলাক দেখা পাই আছে বেয়া দেখিব, গতিকে অলপ আৰু ব্ৰাছ কৰি দিওঁ। আইব্ৰটো আঁকি থ'লে ডাইৰেক্ট একেবাৰে ভাল নেদেখি, গতিকে অলপ ব্ৰাছ চাছ কৰি দি পেলাই মিলাই দিব লাগে। মানে নেচাৰেল টাইপ দেখিলে ভাল দেখি আৰু, বেছি আঁকিলে ইমানটা যেন গম নাপায় সেইটো কৰিব লাগে, গতিকে ব্ৰাছ কৰি দিছোঁ। এতিয়া মই ইয়াৰ পিছত ইউজ কৰিম, লগাম চকুৰ তলৰ অংশখিনি মই কৰিব বাকী আছিলে, মই সেইখিনি কৰি লওঁ ফাৰ্ষ্ট। চেম মই তেনেকৈ অলপমান চেম কালাৰটো লৈ তলৰখিনি কৰি দিওঁ। তাৰপিছত মই চিমাৰ কালাৰটো মই অলপ দিওঁ লগাই, চেম ওপৰত দিয়া কালাৰটোৰ নিচিনা তলতো এইখিনি অংশত দিম। তাৰপিছত মই এই হাইলাইট এৰিয়াখিনিত অকণমান এটা লাইট কালাৰ দি পেলাই থৈ দিওঁ, একদম লাইট কালাৰ আৰু ইমান এটা ধৰিব নোৱাৰি,
ফটোবিলাকতে অকণমান ধৰিব পাৰিব আৰু ফটো চটো তুলিলে ধৰিব পাৰি বাকী এনে লাইটকে লগাইছোঁ এতিয়া মই চকুৰ আইলাইনাৰ নলগাওঁ আইলাইনাৰৰ সলনি মই ব্লেক আই শ্বেডোটো অকণমান এটা সৰু ব্ৰাছত লৈ পেলাই আইলাইনাৰ লগোৱা জেগাখিনি বহুৱাই দিম তাৰপিছত তেতিয়া চকুৰ ভিতৰত কাজল নলগাওঁ মই এনেকৈ থৈ দিম তেতিয়া মই লগাম মাস্কাৰা তাৰপিছত এতিয়া মই আমাৰ মুখৰ যিবোৰ শ্বেপ অকণমান আঁকি লওঁ একদম লাইটকৈ আঁকিম বেছি ডাৰ্ক নহয় মই ইয়াৰ কাৰণে ইউজ কৰিম এতিয়া চুগাৰৰে প্লেটখন ইউজ কৰোঁ ব্লাছাৰ আৰু হেৰিৰ কাৰণে শ্বেপৰ কাৰণে চুগাৰৰ মই এইখন প্লেট লৈছোঁ তিনিটা কালাৰ আছে ইয়াতে এটা ব্লাছ আছে এটা হাইলাইট আছে এটা কণ্টোৰ আছে মই ফাৰ্ষ্ট কণ্টৰিং কৰিম যিহেতু কণ্টোৰ কালাৰটো লৈছোঁ কণ্টৰিং মানে হেৰি চৰি ব্ৰঞ্জাৰটো লৈছোঁ এইটো মানে শ্বেপৰ কাৰণে একদম লাইটকৈ মই কৰিম যিহেতু এইটো নিউড মেকআপ কৰিছোঁ ইয়াৰ পিছত মই অলপ ব্লাছাৰ লগাম বেছি নহয় একদম লাইট কালাৰ হয় এইটো লাইট কালাৰটো লগাম লৈ পেলাই অলপ ব্লেণ্ড কৰি দিছোঁ কাৰণ বেছি হেৰি মানে গালখন পিংক পিংক হৈ থাকিলে ভাল নালাগিব অলপ ব্লেণ্ড কৰি দিছোঁ
হল এতিয়া মই ইয়াৰ এপিছত অলপ হাইলাইট কৰিম হাইলাইটটো সেম লাইট কালারে লম যেটো মোৰ স্কিন টোনৰ লগত যাব মই হাইলাইটটো আজি ইউজ কৰিম ইনসাইটৰ ইনস্টা রেডি এটো এটো কোনো ব্রাশ চাশ লগাব নালাগে এনেকে জাস্ট অকণমান লগাই দিলে হল অলপ দিলে মানে বিৰাটে শাইন হয় চাব এইটো দেখিছে বিৰাট শাইন হয় গতিকে লাইটকে লগাম তাৰপিছত আমাৰ এই এৰিয়াটোত যত য'ত হাইলাইট খোলা হয় আৰু সেইখিনিতে ইয়াত লগাম এইটো লগাই দিয়াৰ পিছত ইয়াত এটা এটা ছাইডত স্পঞ্জ টাইপৰ আছে সেইটোৰে অকণমান এনেকৈ দি দিলে হ'ল ব্লেণ্ড হৈ যায় ব্ৰাছ ল'ব নালাগে শ্বাইনিংটো বিৰাটেই ধুনীয়া এতিয়া মই একদম লাইট শ্বেড এটা লিপষ্টিক ইউজ কৰিম লিপষ্টিকটো মই লগাওঁ ইয়াৰে চুগাৰৰে লগাওঁ চুগাৰৰ এইটো 12 ডান ফাউণ্ড বুলি শ্বেডটো এইটো একদম লাইট শ্বেড হয় বেছি মানে নিউড মেকআপবিলাকৰ কাৰণে যাব আৰু বেছি রেড দেখিছে যদিও বেশি রেড না হয় রেড নহয় এটো কালারটো মোবাইলত রেড রেড টাইপে দেখি আছে লাগে নিউড টাইপ আর কালার এটো মোর হয়ে গেল মেকআপটো নিউড মেকআপ এটা করছো আর আইলাইনার লগোৱা নাই তারপর স্টেপবিলাক দেখিলে আর এইখানে ব্লাশার এরিয়াখানে হাঁহিলে মানে একটা শেপ ওলাই আর ধুনিয়া গতিকে তার কারণে মই অকমান লাইটকে করেছো ব্লাশটো আর বাকি হয়ে গেছে মূরর কিনা এটা এনে স্টাইল করে আহি আছে